আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ স্বাগতম জনালোঁ আপোনালোকক মই আজি ডায়েবেটিকসকলৰ বিষয়ে ক'বলৈ লৈছোঁ যিহেতু মই ডায়েবেটিছ ৰিভাৰ্চ কৰিছোঁ সেই খাদ্যৰ তালিকাৰ বিষয়ে আজি ক'বলৈ লৈছোঁ আপোনালোকে ডায়েবেটিছ যিসকলৰ হয় খাদ্য খোৱাৰ লগে লগে আমাৰ ডায়েবেটিকটো বা ব্লাড চুগাৰটো বাঢ়ি যায় আপোনালোকে মই কৰিছিলোঁ তেনেকুৱা আপোনালোকেও কৰিব পাৰে খাদৰ তালিকা আপোনালোকে ছালাড খুব সুন্দৰকৈ ল'ব ভৰপূৰ মাত্ৰা মে মাত্ৰাত আপোনালোকে ছালাড ল'ব খাদ্যৰ তালিকাত ল'বই ছালাড আৰু লগতে আপোনালোকে প্ৰটিনো খুব সুন্দৰকৈ ল'ব মাছ মাংস কণী আদি আৰু যিসকলে নিৰামিষ তেওঁলোকে কণী আৰু মিটলা ল'ব পাৰে আৰু তাৰ উপৰি আপোনালোকে কাপছ যিটো কাৰ্বহাইড্ৰেট বুলি কোৱা হয় সেইটো আপোনালোকে সীমিত পৰিমাণত ল'ব এটা লিমিটত যেনে ভাত খাব বিচাৰিলেও আপোনালোকে ভাত এশ গ্ৰামৰ ওপৰত নল'ব এশ ডেশ গ্ৰামৰ ওপৰত নল'ব আৰু যদি ভাত খায় তেতিয়াহ'লে আপোনালোকে ঘিউ ল'ব দেশী ঘিটো এইটো গুড ফেট হয় হেল্ডি ফেট হয় এইটো আপোনালোকে ভাত ভাতত সানি ল'ব খুব সুন্দৰকৈ তেতিয়া আপোনালোকৰ ছুগা ব্লাড চুগাৰ নাবাঢ়ে খুব সুন্দৰ ৰিজাল্ট পাওঁ ময়ো পাইছোঁ তেনেকুৱা ৰিজাল্ট ব্লাড চুগাৰ নাবাঢ়ে তেতিয়া আপোনালোকৰ আৰু কিছুমান আছে খাদ্য আমাৰ যিবিলাক আমাৰ ব্লাড চুগাৰ নিয়ন্ত্ৰণত সহায় কৰে সেইবিলাকৰ বিষয়েও থুলমূলকৈ কৈ যাওঁ আজি মিথি গুটিৰ বিষয়ে কওঁ মিথি গুটি যদি আপোনালোকে ৰাতিপুৱা ৰাতি তিয়াই থৈ তিয়াই থৈ এক চামুচ পানী এক চামুচ দি পানীত যদি তিয়াই থৈ সেই পানী আপোনালোকে ৰাতিপুৱা চেকি লৈ পেলাই খালী পেটত খালে মানে আপোনালোকৰ ব্লাড চুগাৰ নিয়ন্ত্ৰণত থাকিব টাইপ টু ডায়েবেটিছৰ বিষয়ে মই কৈ আছোঁ প্ৰতিটো ভিডিঅ'তে মই টাইপ টু ডায়েবেটিকৰ বিষয়ে কৈ আছোঁ কাৰণ টাইপ টুটো ডায়েবেটিক ৰিভাৰ্চেবল হয় আৰু টাইপ ওৱান ডায়েবেটিছ ৰিভাৰ্চেবল নহয় তথাপি টাইপ ওৱান ডাই টাইপ ওৱান ডায়েবেটিকো ডায়েটবিলাক ফ'ল' কৰিলে তেনেকুৱা ইঞ্চিল ইঞ্চুলিনৰ মাত্ৰা কমিব আৰু মিথিগুটি আপোনালোকে তেনেকৈ ল'ব পাৰে তাৰপিছত আপোনালোকে ল'ব পাৰে তেজপাত তেজপাতো আপোনালোকে চাহ বনাই খাই চাহ বনাই উতলাই চাহ বনাই সেই তেজপাত চাহৰ গোটে খালে মনেও আপোনালোকৰ ব্লাড চুগাৰ নিয়ন্ত্ৰণত থাকিব আৰু আপোনালোকে ঔ টেঙাও খুৱাব পাৰে ঔ টেঙা আপোনালোকে দাইলত দি খাব পাৰে বা ঔ টেঙা আপোনালোকে বইল কৰি তাৰ বইল কৰি তাৰ পানীখিনি চেপি ঔটেঙাডোখৰ চেপি লৈ তাৰ পানীখিনি আপোনালোকে খাব পাৰে ডায়েবেটি এই ব্লাড চুগাৰ নিয়ন্ত্ৰণত ৰাখে খুব সুন্দৰকৈ এইবিলাক আপোনালোকে খাব পাৰে আৰু তাৰোপৰি আপোনালোকে খাব পাৰে ডালচেনি ডালচেনীটো আপোনালোকে উতলাই লৈ সেইটো ডালচেনি উতলাই লৈ পেলাই আপোনালোকে চাহৰ গোটেই চাহৰ দৰে খাব পাৰিব এইবিলাক ড্ৰিংকছ কিছুমান আছে যিবিলাক ড্ৰিংকছে আমাৰ ডায়েবেটিক ব্লাড চুগাৰ নবঢ়ায় ছুগাৰ মাত্ৰা নিয়ন্ত্ৰণত ৰাখে খুব সুন্দৰকৈ আৰু ৰিভাৰ্চ কৰিব বিচাৰে যদি আপোনালোকে ল' কাৰ্প খাদ্য গ্ৰহণ কৰিব লাগিব ল' কাৰ্প খাদ্যবিলাকৰ বিষয়ে মই কৈয়ে আছোঁ মোৰ ভিডিঅ'বিলাকত কি কি খাদ্য আছে সেই বিষয়ে আপোনালোকে মোৰ ভিডিঅ'বিলাক চালে নিশ্চয় অলপ হ'লেও অনুমান কৰিব পাৰিব ল' কাৰ্বহাইড্ৰেট খাদ্য কি আৰু বহুতো ভিডিঅ' আছে ইউটিউবত আপোনালোকে চাব পাৰে ডায়েবেটিছ ৰিভাৰ্চৰ বিষয়ে মই সেইবিলাক চায়েই এইবিলাক মোৰ আজি পোন্ধৰ বছৰ যিটো ডায়েবেটিক ঔষধ সেৱন কৰি আছিলোঁ আজি আঠ মাহে কোনো ঔষধ সেৱন নকৰাকৈ সেই ভিডিঅ'বিলাক চায়ে মই ৰিভাৰ্ছ কৰিছোঁ বৰ্তমান আৰু অলপ ষ্টাডি কৰিলোঁ সেইবিলাক ভিডিঅ' চাই মই বা ষ্টাডি কৰিয়েই মই ঘৰতে নিজে নিজে ডায়েবেটিক ৰিভাৰ্ছ কৰিছোঁ আৰু লগতে ৱেইট লছো কৰিলোঁ তিনিমাহতে মই তিনি চাৰি মাহৰ ভিতৰতে মই চৈধ্য কেজি ৱেইট লছ কৰিছোঁ সেয়ে আপোনালোকক ভিডিঅ'বিলাক চালে নিশ্চয় অলপ অনুমান কৰিব পাৰিব আৰু বাকী ভিডিঅ' আছে ইউটিউবত চালে আপোনালোকে গম পাব ডায়েবেটিক ৰিভাৰ্চ কেনেকৈ কৰিব পাৰি বহুত সুন্দৰ সুন্দৰ কৈ বুজোৱা আছে কিছুমান ভিডিঅ'ত খাদ্যৰ তালিকাও কিমান মাত্ৰা ক'ত কিমান কাৰ্বহাইড্ৰেট থাকে এইবিলাক বিষয়ে কৈ আছে মই মাত্ৰাবোৰ ক'ব নাজানো কাৰণ যিহেতু মই বিশেষজ্ঞ নহয় সাধাৰণ হাউচৱাইফে মই নিজে নিজৰ শৰীৰত এইবিলাক এপ্লাই কৰিছোঁ আৰু যিবিলাক এপ্লাই এপ্লাই কৰি পেলাই যিখিনি অভিজ্ঞতা হৈছে সেইখিনিহে আপোনালোকৰ মাজলৈ ভিডিঅ' এপাত লৈ আহিছোঁ বাকী পাৰ্চেণ্টেজৰ কথা খাদ্যত কোন কি কি খাদ্যত কিমান পাৰ্চেণ্টেজ কাৰ্বহাইড্ৰেট থাকে সেই বিষয়ে মই পাইছোঁহে কিন্তু ইমান মই মনত নাথাকে কিন্তু লগ আৰ্ট বুলিয়ে আৰু যিবিলাক গম পাইছোঁ সেইবিলাকে মই খাদ্য হিচাপে গ্ৰহণ কৰিছোঁ আৰু ভিডিঅ'বিলাকত দেখাইছোঁ পাৰ্চেণ্টেজৰ মাত্ৰা মই বিশেষ নাজানো আপোনালোকে ভিডিঅ'বিলাক ইউটিউবতো চাব পাৰে খুব সুন্দৰকৈ তেওঁলোকে বুজাই দিছে আৰু বিশেষ নকওঁ ধন্যবাদ আজিলৈ আহিছোঁ